Welcome to Mission APSC AZ YouTube channel. Aji apnalukor karone loi aisu Assam Gas Company Limited jitu Assam government or undertaking thoka eta company hoy. Ei company tor underot ketaman post vacancy hoise like graduate engineer trainee mechanical department or theke dhorone graduate engineer trainee for civil, eke dhorone graduate engineer trainee for electronics and telecommunications, graduate engineer electrical or that electrical electronics civil or mechanical or ketaman vacancy ulaise. GET অর্থাৎ গ্রাজুয়েট ইঞ্জিনিয়ার ট্রেনি হিসাবে এতে মেকানিক্যালৰ 7টা পোষ্ট সিভিলৰ 2টা ইলেক্ট্ৰনিক্সৰ 3টা আৰু ইলেক্ট্ৰিকেলৰ 2টা পোষ্ট ৰখা হৈছে এতে গ্ৰেড এণ্ড পে স্কেল ইয়াতে লিখা আছে 25,000 আৰু লগতে এসেনশিয়াল কোৱালিফিকেশ্বনছ বিচাৰিছে বি বিটেক ইন সিভিল ইঞ্জিনিয়ৰিং বা মেকানিক্যাল ইঞ্জিনিয়ৰিং বা ইলেক্ট্ৰনিক্স বা ইলেক্ট্ৰিকেল ইঞ্জিনিয়ৰিং সো যিসকলে একেটা ব্ৰাঞ্চৰ হয় আৰু আসাম গেছ কোম্পানী লিমিটেডত কাম কৰিম বুলি ভাবিছে তেওঁলোকে এই পাৰ্টিকুলাৰ যিটো এডভাৰটাইজমেণ্টৰ এগেইনষ্টত এপ্লাই কৰিব পাৰে চ' ইয়াতে গোটেইখিনি ডিটেইলছ মেনশ্যন কৰাই আছে চ' ইয়াতে ST SC OBC কেণ্ডিডেটৰ কাৰণেও ৰিজাৰ্ভেশ্যনো আছে সেই গোটেইখিনি কথা ইয়াতে মেনশ্যন কৰা আছে মিনিমাম এজটো ৰখা হৈছে মেক্সিমাম এজ লিমিটটো ৰখা হৈছে 30 ইয়েৰ্ছ আৰু গোটেইখিনি চিলেকশ্যন মেথডলজিত ৰিটেন এক্সামছ পাৰ্চনেল ইণ্টাৰভিউ এইবিলাকো উল্লেখ আছে চ' আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে কাইণ্ডলি যিটো আসাম গেছ কোম্পানী লিমিটেডৰ ৱেবছাইট হয় অফিচিয়েল ৱেবছাইট তাতে গৈ ভিজিট কৰিব এপ্লাই ডেট ষ্টাৰ্ট হ'ব 5 মে'ৰ পৰা 15 মে'লৈকে চ' সেইখিনি আছিলে আজিৰ ন'টিফিকেশ্যন থেংক ইউ ফৰ ৱাচিং